নিচিনাকৈ চাৰিওফালে কামাণ্ডোৰ পেট্ৰলিং দি ফ্লেগ মাৰ্চ কৰাই অসমৰ মানুহক সন্ত্ৰাসিত কৰা হৈছে, অসমৰ মানুহক গৃহবন্দী কৰা হৈছে, অঘোষিত ইমাৰ্জেঞ্চিতকৈ ভয়াৱহ পৰিৱেশ সৃষ্টি কৰিছে হিমন্ত বিশ্ব শৰ্মাই, অসমৰ প্ৰান্তে প্ৰান্তে মানুহক উচ্ছেদ কৰা হৈছে, তাৰ পাছত কেৱল কেৱল ভোটৰ স্বাৰ্থত লাখে লাখে বিদেশীক আমাৰ মূৰৰ ওপৰত জাপি দিব বিচৰা হৈছে। ইয়াৰ আগতে আমাৰ নেতাসকলক, অখিল গগৈকে ধৰি আমাৰ সকলো নেতাক কাৰাগাৰলৈ নিক্ষেপ কৰি নাগৰিকত্ব সংশোধনী বিধেয়কক কাপ পুৰুষৰ নিচিনাকৈ বিজেপি চৰকাৰে আইনলৈ ৰূপান্তৰিত কৰিলে। যদি দম আছিল আমাক বাহিৰত ৰাখি কৰিব লাগিছিল, প্ৰয়োজন হলে পাঁচজন শ্বহীদৰ নিচিনাকৈ, পাঁচজন শ্বহীদৰ নিচিনাকৈ কৃষক মুক্তি 12 লাখ সদস্যই শ্বহীদ বৰণ কৰিব। আমগুৰিবাসী ৰাইজক, শিৱসাগৰবাসী ৰাইজক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো, কাৰণ আপোনালোকে দেখিছে সমগ্ৰ অসম জুৰি নিজৰ জাতি ৰক্ষাৰ কাৰণে কা বিৰোধিতাৰে আন্দোলন কৰিবলৈ অহা মানুহক কেনেকৈ হাৰাশাস্তি কৰা হৈছে, কি ধৰণে জালিয়ানা বাগৰ নিচিনাকৈ চাৰিওফালে কামাণ্ডোৰ পেট্ৰলিং দি ফ্লেগ মাৰ্চ কৰাই অসমৰ মানুহক সন্ত্ৰাসিত কৰা হৈছে, অসমৰ মানুহক গৃহবন্দী কৰা হৈছে, অঘোষিত ইমাৰ্জেঞ্চিতকৈ ভয়াৱহ পৰিৱেশ সৃষ্টি কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কাৰণ কিয়? যে তেওঁলোকে আমাৰ ওপৰত লাখে লাখে বাংলাদেশী বিদেশী জাপি দিব বিচাৰিছে, যিটো কথা 2015 চনৰ পৰা কৃষক মুক্তি সংগ্ৰাম সমিতিকে ধৰি অসমৰ প্ৰতিগৰাকী ব্যক্তিয়ে বাৰম্বাৰ কৈ আহিছো, অসমে এজনো বিদেশীৰ বুজা নলওঁ। আজিৰ দিনটোত অসমত 32 লাখ ৰেজিষ্টাৰ্ড নিবনুৱা, আজিৰ দিনটো অসমৰ 100 জন মানুহৰ 29 জন মানুহৰ নিজৰ বুলিবলৈ মাতি নাই, অসমৰ প্ৰান্তে প্ৰান্তে মানুহক উচ্ছেদ কৰা হৈছে, তাৰ পাছত কেৱল কেৱল ভোটৰ স্বাৰ্থত লাখে লাখে বিদেশীক আমাৰ মূৰৰ ওপৰত জাপি দিব বিচৰা হৈছে। এই কথাটো কোনো অসমীয়া মানুহে কেতিয়াও মানি লোৱা নাই। ইয়াৰ আগতে আমাৰ নেতাসকলক, অখিল গগৈকে ধৰি আমাৰ সকলো নেতাক কাৰাগাৰলৈ নিক্ষেপ কৰি নাগৰিকত্ব সংশোধনী বিধেয়কক কাপ পুৰুষৰ নিচিনাকৈ বিজেপি চৰকাৰে আইনলৈ ৰূপান্তৰিত কৰিলে। যদি দম আছিল আমাক বাহিৰত ৰাখি কৰিব লাগিছিল, হয়নে নহয়? ভয়াতুৰ চৰকাৰে অসমৰ মানুহক গৃহবন্দী কৰি জেলত ৰাখি চোৰৰ নিচিনাকৈ পিছ দুৱাই দি আইনলৈ পৰিণত কৰিলে, আৰু এতিয়া পুনৰ তেওঁলোকে বিধি মৰামত কৰিব বিচাৰিছে, নিয়মাৱলী বনাব বিচাৰিছে। আজি আমি আমগুৰিৰ পৰা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে স্পষ্টকৈ কৈছো, প্ৰয়োজন হলে পাঁচজন শ্বহীদৰ নিচিনাকৈ, পাঁচজন শ্বহীদৰ নিচিনাকৈ কৃষক মুক্তি 12 লাখ সদস্যই শ্বহীদ বৰণ কৰিব। কোনো কাৰণত এজনো বিদেশী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহক অসমত আমি থিতাপি লোৱাবলৈ নিদিওঁ, এইটো স্পষ্ট কথা। যি পৰ্যায়লৈ যাব লাগে যাম, এজনো নহ'ব। আৰু পুলিচক কৈছো, আমাক দুৰ্দৰ্শ অপৰাধীৰ দৰে ঘৰৰ পৰা উঠাই অনাৰ যি ষড়যন্ত্ৰ কৰিছে আমি বুঢ়া আঙুলি দেখুৱাইছো। আমি অসম পুলিচ জি পি সিঙক বুঢ়া আঙুলি দেখুৱাইছো, কৃষক মুক্তি এজনো মানুহে ভয় নকৰে, এনেকুৱা বহুত দেখিলো আমি। আমাৰ ৰক্তৰঞ্জিত ইতিহাস আছে, আমাৰ প্ৰণৱ বড়ো আছে, আমাৰ 5 জনকৈ শ্বহীদ আছে। এক মুহূৰ্তৰ কাৰণে আমি ভয় নকৰোঁ। আমাক জেলত দিয়ে গুলিয়াই আমি বিদেশী অনা আইনৰ বিৰুদ্ধে সজোৰে ৰাজপথত থিয় হ'ম। আজি আমি আমগুৰি নগৰ চাৰিআলিত নগৰ চাৰিআলি বা প্ৰতিবাদ সাব্যস্ত কৰি আমি চৰকাৰখনক বুজাব বিচাৰিছো যে অসমীয়াই কা নামানে, অসমীয়াই কেতিয়াও কা বলবৎ হ'বলৈ অসমত নিদিয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে এক সপ্তাহৰ ভিতৰত অসমত কা বলবৎ কৰা হ'ব, আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো কৈছো যে এক সপ্তাহৰ ভিতৰত যদি অসমত কা বলবৎ কৰিবলৈ হয় নহয়, অসমীয়া কিন্তু বহি নাথাকে, অসমীয়াই ৰাজপথলৈ ওলাব, সমগ্ৰ অসমীয়া ৰাজপথলৈ ওলাব। তোমাৰ এই যে এটা গুণ্ডা বাহিনী আছে জি পি সিং নামৰ, এই গুণ্ডাজনক লগাই যে তুমি অসমীয়াক গৃহবন্দী কৰি তোমালোকে যি দম দেখাইছা,
আমাৰ হতিত্ব সকল তোমালোকে বন্ধত সাইন কৰাই ভয় খুৱাইছা এই ভয় কিন্তু কৃষক মুক্তি সংগ্ৰামীয়ে নাখায় এই ভয় অসমীয়াই নাখায় এটা কথা স্পষ্ট ভাষাৰে কৈছো আমি ৰাজপথলৈ ওলামে আমাৰ জাতি দুৰ্বাব আমি মাত মাতিমে জাতি দুৰ্বাবলে মাত মাতিবলৈ আহোঁতে জিবি সিং নামৰ এজন অনা অসমীয়াই আমাৰ অসমীয়া জাতিক মাৰপিট কৰিবলৈ আহিব অসমীয়া জাতিক গৃহবন্দী কৰিবলৈ আহিব অসমীয়া জাতিক তেওঁলোকে জেলত ভৰাবলৈ আহিব এয়া কেতিয়াও হ'বলৈ নিদিওঁ প্ৰয়োজনত গুলি উখাম প্ৰয়োজনত জেলতো যাম প্ৰয়োজনত মাৰো খাম কেতিয়াও অসমীয়া জাতিক কলংকিত কৰিবলৈ অসমীয়া জাতিক ইতিহাসত শেষ কৰিবলৈ কেতিয়াও আমি নিদিওঁ কৃষক মুক্তি সংগ্ৰাম সমিতি মৰি যোৱা নাই কৃষক মুক্তি শেষৰ যোন সদস্য থকালৈকে আমি যুঁজি যাম কাৰ অসমত কেতিয়াও বলবৎ কৰিবলৈ নিদিওঁ আৰু এটা স্পষ্ট ভাষাৰে কৈছো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তুমিও অসমৰ ইতিহাসত এজন কলংকিত মুখ্যমন্ত্ৰী কলংকিত মুখ্যমন্ত্ৰী হিচাপে থাকি যাবা অসমীয়া জনতাৰ হৃদয়ত তুমি কলংকিত কলংকিত মুখ্যমন্ত্ৰী হিচাপে থাকি যাবা যিসকল ছাত্ৰ ছাত্ৰীয়ে তোমাক মৰা বুলি মাতিছে আৰু সেই এখন ছাত্ৰ ছাত্ৰীয়ে তোমাৰ গাত এদিন থুপলাবলৈ বাধ্য হ'ব তোমাৰ গাতটো গাতে তোমাৰ ফটোখনতো থুপলাবলৈ বাধ্য হ'ব এনেকুৱা এটা পৰিস্থিতি তুমি এই যে গুণ্ডা বাহিনী লগাই পেলাই অসমীয়া আন্দোলনটো মষিমূৰ কৰিব বিচাৰিছা এয়া কেতিয়াও সম্ভৱ হ'বলৈ দিয়া নহ'ব আৰু ইয়াৰ পৰা আমি এটা স্পষ্ট ভাষাৰে কৈছো আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিছো গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে কৈছো আমাৰ গণতন্ত্ৰৰ অধিকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খৰ্ব নকৰিব বিজেপি চৰকাৰে খৰ্ব নকৰিব হিটলাৰক দেখিছে ইতিহাস আছে ডুবাই যাবা তললে অসমৰ জনসাধাৰণে তোমাক ভোট দি পেলাই মুখ্যমন্ত্ৰী গাড়ীত বহাইছিল এই আঁচনি দি এই লাখপতি আঁচনি দি এই অৰুণোদয় আঁচনি সকলো মহিলাৰ হৃদয় জিমিম বুলি তুমি নাভাবিবা এই মহিলাই এই অসমৰ জনতা যেনেকৈ তোমাক মুখ্যমন্ত্ৰী গাদীত বহাইছিল তেনেকৈ তোমাক গাদীৰ পৰা চুচৰাই আনি ভৰিৰ তলত থবলৈ কিন্তু কুণ্ঠাবোধ নকৰিব আৰু এটা কথা আমি কৈছো আমি জানিবলৈ পাইছো যে অসমলৈ নৰেন্দ্ৰমণি ডাঙৰীয়া আহিব আমাৰ গণতান্ত্ৰিক দেশসকলত আমাৰ গণতান্ত্ৰিকভাৱে অধিকাৰ আছে আমি নৰেন্দ্ৰমণি ডাঙৰীয়াক অসমলৈ আমি স্বাগতম জনাইছো আৰু আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু অসমৰ জনতা হৈ পেলাই তেওঁলোকক এটা আমাৰ প্ৰতিনিধি দলে মুখ্যমন্ত্ৰী নৰেন্দ্ৰমণি ডাঙৰীয়াক আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিম বুলি ভাবিছো যিহেতু অসমীয়াই যে কাৰণ মানে আমি স্বাক্ষৰসহিত অসমৰ জনতা স্বাক্ষৰসহিত আমি তেওঁক স্বাক্ষৰপত্ৰ প্ৰদান কৰিম ভাবিছোঁ গতিকে আমি পুলিচ প্ৰশাসনক অনুৰোধ জনাইছোঁ আমাৰ সতীৰ্থসকলক আমাৰ অসমীয়া যি এটা টীম তৈয়াৰ হৈ পেলাই যে অসমীয়া গৈ পেলাই যি স্মাৰকপত্ৰ প্ৰদান কৰিব তাত যাতে পুলিচ প্ৰশাসনে মুখ্য নৰেন্দ্ৰমণি ডাঙৰীয়াক স্মাৰকপত্ৰখন দিয়াত সহায় কৰি দিয়ে।